ये बादल की चादर, ये बादल की चादर, ये तारों के आंचल, फलक तक चल साथ मेरे, फलक तक चल साथ चल, फलक तक चल साथ मेरे, फलक तक चल। बिल्कुल लीट हो गए सब, बिल्कुल लीट हो गए सब। ये बादल की चादर, ये तारों के आंचल, वे छुप जाए हम पल दो पल, फलक तक चल साथ में। আহি পাইছোঁ বৰ্তমান যোৰহাটত থকা চুকাফা সমন্বয় ক্ষেত্ৰ। এয়া আমি টিকেট কাটিবলৈ লাইন পাতি আছোঁ। মানুহৰ যথেষ্ট ভিৰ হৈছে, তথাপিও ভালেই লাগিছে। এয়া দেখিছেনে, মই আগবাঢ়ি গৈছোঁ টিকেট কাটিবলৈ। এয়া টিকেট কাটি আমি সোমাই আহিলোঁ। ইয়াৰ ভিতৰৰ পৰিৱেশটো সঁচাই বহুত বেছি ভাল লাগিছে। চাওকচোন কিমান ভাল লাগিছে। ভিডিঅ'টো সকলোকে চাই যাবচোন কি কি দেখাব। চ' ফাইনেলি আমি আহি গ'লোঁ চুকাফা, আৰু কিমান ধুনীয়া প্লেচ দেখিছে চুকালি। আৰু মই ফটো একদম খেচাত ব্যস্ত চব। বাহিবলৈ যাম। ৱাও কলি আপোনাৰ চোৱা। ৱাও বেলেগ বেলেগ কথা, এই অকল চশমা কথা। গৰম বহুত, বাট ভাল লাগিছে বহুত। তুমি আগত যোৱা, চাউ দাম বহি আছে জ্যেষ্ঠ মানুহ। কিবা নেকি তুমি হ'ব উঠিম। চ' তাই ইয়াত উঠিবলৈ মন, সাঁতুৰিব নাজানে, তাত উঠিবলৈ মন কি নহ'ব। তুমি উঠিবা, ওলা। কি ধুনীয়া পৰিৱেশ, ৱাও ৱাও, কি গৰম। মই দুটা দুটা কেমেৰা লৈ যাম নেকি এনেকৈ। চ' নাইচ, লুক এট দিছ ভিউ। Thank you.
কেমেৰা ভিডিঅ' চিডিঅ' এলাউ নাই নি ক'ত লিখা অনুগ্ৰহ কৰি ফটো আৰু চ' মিউজিয়ামৰ পৰা আহিমগৈ ইয়াত ফটো এলাউ নাই কেমেৰা এলাউ নাই ব'লা পিন্ধি যাব পাৰিবা এইজনী কি ছোৱালী হ'ব চেণ্ডেল খুলি থৈ গৈছে বুলি খুলি থৈ আহিছে পিন্ধিয়া সেয়া থাকিব চেণ্ডেল নাপাবা পিছত ব'লা ড্ৰেগন এজনী বহি আছে ওপৰত চোৱা আকৌ মই এতিয়া চাইছোঁ চাৰিজনী ড্ৰেগন চ' মিউজিয়ামৰ ভিতৰত গৈ চাই আহোঁগৈ ফাইনেলি মিউজিয়ামৰ পৰা আহি গ'লোঁ বহুত ভালো লাগিল বহুত বেয়াও লাগিলে বেয়া লাগিলে কাৰণ গৰম ভাল লাগিলে কাৰণ চুপকাৰ লগত গৈ থকা কাৰণে ভাল লাগিলে কি Oh my god! হৈ গৈছিলো মই বঢ়িয়া নাও চলাইছে পেডেল মৰা নাও কেনে লাগিছে তুমি কলিবা হে বাদল কি চাদৰ तक चल साथ मेरे फलक तक चल साथ चल फलक तक चल साथ मेरे फलक तक चल चल वो चौबारे ढूंढे जिनमें चाहत की बूंदे सच कर दे सपनों को सभी आए চ' বঢ়িয়া লাগিছে ব'লা গৈ থাকো আমি হেনে চ' আমি এতিয়া ৰাওনা হওঁ ময়ো যাম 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 গৈ গৈ যাম চ' নাইচ ধুনীয়া লাগিলে বহুত ধুনীয়া লাগিলে আইচক্ৰীম খাবা হা বাহিৰৰ পৰিৱেশটো বহুত ধুনীয়া ভাল নালাগিলে বুলি ভাবিছে নেকি বহুত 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 ভাল লাগিলে কিন্তু কি ক'বা গৰমত উপায় নাই চ' এতিয়া আমি যাম